নমস্কাৰ, আৱৰ নৰ্থইষ্টলৈ স্বাগতম জনাই ষ্টুডিঅত মই স্বাস্তিকা। ডক্টৰ ভূপেন হাজৰিকাদেৱে কৈছিল, ভাৰত মাত্ৰ এটুকুৰা মাটি নহয়, ই এক চিন্তা। একাত্মবোধৰ এই চিন্তা যেতিয়াই সংকটত পৰিছে, ভাৰত হ'বলগা হৈছে খণ্ডিত। প্ৰত্যেক বছৰে 14 আগষ্টৰ দিনটোত অখণ্ড ভাৰত দিৱস পালন কৰা হয়। অখণ্ড ভাৰত দিৱসৰ মাত্ৰ এদিন অনুষ্ঠানত নহয়, বৰঞ্চ ই এটা উৎকৃষ্ট অৱধাৰণা সুতি অতীজৰে পৰা ভাৰতক ভাল পোৱা প্ৰতিজন ভাৰতে ভূখণ্ডক পুণ্যভূমিৰূপে বন্দনা কৰি আহিছে। বৈচিত্ৰ্যৰ মাজত একতা গঢ়ি সুসমন্বিতভাৱে জীয়াই থকাৰ বাসনাৰে এই পুণ্যভূমি গৌৰৱশালী কৰাৰ প্ৰয়াস নিৰন্তৰ চলি আহিছে। বসুধৈৱ কুটুম্বকম চেতনাৰে বিশ্ববাসীৰ মাজত ভাতৃত্ববোধ যোগোৱা হৈছে এই পুণ্যভূমিৰ মহৎ উদ্দেশ্যে। সেইবাবে অখণ্ড ভাৰত কোনো ৰাজনৈতিক চিন্তা নহয়, সাংস্কৃতিক বৈভৱৰ সৌধ নিৰ্মাণ কৰাহে ইয়াৰ অন্তৰ্নিহিত লক্ষ্য। ভাৰত, পাকিস্তান আৰু বাংলাদেশৰ ভূখণ্ড যদিও সময়ৰ কৰাল গ্ৰাসত পৰি খণ্ডিত হৈছে, ইয়াক পুনৰ একত্ৰিত কৰি অখণ্ড ভাৰত গঢ়াৰ মানসিকতা প্ৰতিজন ভাৰতীয় অন্তঃকৰণেৰে কামনা কৰি আহিছে। নিউজ ডেস্ক ৰিপৰ্ট, আৱৰ নৰ্থ ইষ্ট।